এবাৰ খবৰ যোৰহাটৰ বিধ্বংসী অগ্নিকাণ্ডৰ চক বজাৰত ভয়ংকৰ জুই লাগিল ঘটনাস্থলত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী বিধ্বংসী অগ্নিকাণ্ডক লৈ অঞ্চলজুৰি আতংকময় পৰিবেশৰ সৃষ্টি হয় যোৰহাটৰ চক বজাৰৰ পৰা আহিছে এই অগ্নিকাণ্ডৰ খবৰ ভয়ংকৰ অগ্নিকাণ্ড ঘটনাস্থলত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে তেওঁলোকে নিৰন্তৰ চেষ্টা চলাই আছে জুই নিৰ্বাপন কৰিবৰ বাবে কিছু দৃশ্য বৰ্তমান ইয়া টিভিৰ পৰ্দাত এয়া হৈছে যোৰহাটৰ অগ্নিকাণ্ডৰ দৃশ্য যোৰহাটত ইয়া বিধ্বংসী অগ্নিকাণ্ড চক বজাৰত এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপনৰ বাবে অহৰহ চেষ্টা কৰি আছে বিধ্বংসী অগ্নিকাণ্ডক লৈ স্থানীয় লোকসকলৰ মাজত আতংকময় পৰিবেশৰ সৃষ্টি হৈছে দপ দপকৈ জুই জ্বলি উঠিছিল চক বজাৰত কেইবাখনো ব্যৱসায়িক দোকান আছে বা ব্যৱসায়িক কেন্দ্ৰ লগতে আবাসিক অঞ্চলো আছে আৰু সেই অঞ্চলতে এই অগ্নিকাণ্ড সংঘটিত হোৱাৰ পাছত স্বাভাৱিকতে হাহাকাৰ লাগি গ'ল আৰু সকলো লোক ওলাই আহিল ঘৰৰ পৰা নিজৰ ব্যৱসায়িক কেন্দ্ৰসমূহৰ পৰা ওলাই আহিল মানুহ আৰু যিমান পাৰি সিমান চেষ্টা চলালে যাতে জুই তৎকালীনভাৱে নিৰ্বাপন কৰিব পৰা যায় অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হ'ল তেওঁলোকেও পানী নিক্ষেপ কৰি জুই নিৰ্বাপনৰ চেষ্টা চলালে যাতে জুই অধিক সম্প্ৰসাৰণ হ'ব নোৱাৰে এই মুহূৰ্তৰ খবৰৰ বাবে আমি আমাৰ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিম কিন্তু কিছু সময়ৰ পূৰ্বৰ এই দৃশ্য এই টিভি পৰ্দাত আমি আপোনালোকক দেখুৱাই আছোঁ যোৰহাটৰ চক বজাৰত এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে জুইৰ লেলিহান শিখা আৰু তাৰ পাছতে হাহাকাৰ অৱস্থা বিধ্বংসী অগ্নিকাণ্ড জুই ইয়াৰ লেলিহান শিখা লগতে কোলা ধোঁৱাই চানি ধৰিছে অঞ্চলটো কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান আছে তাত লগতে এটা আৱাসিক অঞ্চলো আছে আৰু বহু লোকৰ ঘৰ তাত সকলো লোক যদিও ঘৰৰ পৰা নিৰাপদ দূৰত্বলৈ গুচি আহিছে বা আঁতৰি আহিছে কিন্তু জুই যাতে অধিক ৰূপত সম্প্ৰসাৰণ হ'ব নোৱাৰে তাৰ বাবে সকলোৱে তৎকালীনভাৱে জুই নিৰ্বাপনৰ চেষ্টা চলাই আছে এই জুই সম্প্ৰসাৰণ হ'লে ভয়ংকৰ অঘটনৰ আশংকা কৰা হৈছে ইতিমধ্যে কিবা লক্ষাধিক টকাৰ সম্পত্তি বিনষ্ট হোৱা বুলি সন্দেহ কৰা হৈছে কিন্তু অগ্নি নিৰ্বাপক বাহিনীয়ে নিজৰ বলেৰে যিমানখিনি পাৰে সিমানেই তৎকালীনভাৱে এই জুই নিৰ্বাপনৰ চেষ্টা চলাই আছে টিভিৰ পৰ্দাত এই বিশেষ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ জুই নিৰ্বাপনৰ বাবে চেষ্টা চলাই থকাৰ দৃশ্য কেইবাখনো অগ্নি নিৰ্বাপক বাহিনী তাত আহি উপস্থিত হৈছে বাহিনীৰ গাড়ী আৰু তেওঁলোকে জুই নিৰ্বাপন কৰি আছে দপ দপকৈ এই জুই জ্বলি উঠিল কিন্তু অগ্নিকাণ্ডৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই যোৰহাটৰ চক বজাৰত এই বিধ্বংসী অগ্নিকাণ্ডৰ দৃশ্য দেখুৱাইছোঁ আমি আপোনালোকক কিন্তু এই অগ্নিকাণ্ডৰ কাৰণ এতিয়ালৈকে স্পষ্ট হোৱা নাই আৰু কিমান লক্ষাধিক টকাৰ সম্পত্তি বিনষ্ট হৈছে সেয়াও জানিব পৰা হোৱা নাই কোনো মানুহ অগ্নিদগ্ধ হৈছে নেকি সেয়াও এতিয়ালৈকে স্পষ্ট হোৱা নাই আমি আমাৰ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিম কিছু সময়ৰ পাছতেই যদি সম্ভৱ হয় পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম এই মুহূৰ্তৰ আপডেট কি জুই নিৰ্বাপন হ'বলৈ ধৰিছেনে নে উমি উমি জুই জ্বলিয়াই আছে নে দপ দপকৈ জুই জ্বলি আছে এই মুহূৰ্তত সেয়াও দেখুৱাম কিন্তু কিছু সময়ৰ পূৰ্বৰ ইয়াৰ দৃশ্য আপোনালোকে টিভিৰ পৰ্দাত প্ৰত্যক্ষ কৰি আছে যি সময়ত এই দৃশ্যসমূহ আমাৰ সাংবাদিকে কেমেৰাত আবদ্ধ কৰিছিল সেই সময়ত কিন্তু জুইৰ লেলিহান শিখা দেখা গৈছিল ভয়ংকৰ এক অগ্নিকাণ্ড এই দৃশ্য দেখি অনুমান কৰিব পৰা হৈছে দপ দপকৈ এই জুই জ্বলি উঠিছিল আৰু আকাশত ক'লা ধোঁৱা দেখিবলৈ পোৱা গৈছিল সেয়ে অনুমান কৰা হৈছে যে এই অগ্নিকাণ্ডত বিস্তৰ ক্ষয় ক্ষতি হৈছে একাংশ ব্যৱসায়ীয়ে নিজৰ ব্যৱসায়িক কেন্দ্ৰৰ পৰা যিমান সামগ্ৰী উলিয়াই আনিব পাৰি সিমান সামগ্ৰী উলিয়াবলৈ চেষ্টা কৰা দৃশ্য দেখিবলৈ পোৱা গৈছে আনকি একাংশ লোকে তেওঁলোকৰ বাসগৃহৰ আচবাবো বাহিৰলৈ উলিয়াই আনিবলৈ চেষ্টা কৰিছিল যাতে অগ্নিকাণ্ডৰ ফলত তেওঁলোকৰ মূল্যৱান সা সামগ্ৰী বিনষ্ট নহয় ধন জন যি আছে সকলো বাহিৰলৈ উলিয়াই অনা হৈছিল ব্যাপক ভিৰ হয় অগ্নিকাণ্ডৰ পাছত হাহাকাৰ লাগে স্থানীয় লোকসকলৰ মাজত কেইখন ব্যৱসায়িক কেন্দ্ৰ এই অগ্নিকাণ্ডৰ কবলত পৰিছে সেয়া এতিয়ালৈকে আমি জনা নাই বা আৱাসিক কিমান অঞ্চল এই অগ্নিকাণ্ডৰ কবলত পৰিছে কিমানজন মানুহৰ ঘৰ এই অগ্নিকাণ্ডৰ কবলত পৰিছে সেয়া জানিবলৈ আমি চেষ্টা কৰি আছোঁ কিন্তু দুটা দৃশ্য দেখুৱাইছোঁ আপোনালোকক এফালে অগ্নিনিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰাৰ চেষ্টাৰ দৃশ্য আনফালে টপ টপকৈ জ্বলি উঠা কি জুই দৃশ্য গৌতম বৰা আমাৰ সাংবাদিক যোৰহাটৰ পৰা বৰ্তমান ফোন লাইনত আছে গৌতম এই মুহূৰ্তৰ আপডেট জানিব বিচাৰিছো জুই নিৰ্বাপন হৈছে নে হয় প্ৰাঞ্জল তকবদাৰ প্ৰায় 70%তকৈ অধিক ইতিমধ্যে অগ্নিকাণ্ডত জাহ গৈছে অগ্নিনিৰ্বাপক বাহিনী গাড়ীয়ে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে যদি আমি পুনৰবাৰ কৈছো যে ইয়াতে যেটো কোনো সুচল ব্যৱস্থা নাই পানী নিক্ষেপ কৰিবৰ বাবে ইয়াৰ পূৰ্বতে যে আজি পৰা 1.5 মাহ পূৰ্বে অগ্নিকাণ্ড সংঘটিত হৈছিল যোৰহাট নগৰৰ মাৰৈপত তাতো আমি দেখুৱাইছিলো যে কঠোৰ সুগম ব্যৱস্থা নথকাৰ বাবে সুচল ব্যৱস্থা নথকাৰ বাবে কেনেদৰে অগ্নিনিৰ্বাপক বাহিনী লোকসকল বিপাঙত পৰিব লগা হৈছিল আৰু আজিও আমি দেখিবলৈ পাইছো যে কেনেধৰণৰ পৰিস্থিতিৰ মুখামুখি হৈছে অগ্নিনিৰ্বাপক বাহিনীৰ লোকসকল তেওঁলোকে অহৰ্নিশে চেষ্টা অব্যাহত ৰাখিছে যদিও বৰ্তমান সমগ্ৰ টক বজাৰখনে ইয়াত হয়তো 150-200 ইয়াত সৰু সৰু দোকান আছিলে ক্ষুদ্ৰ ব্যৱসায়ীসকলে ইয়াতে ব্যৱসায় কৰিছিলে সেই দোকানসমূহ সম্পূৰ্ণৰূপে জুইত ইতিমধ্যে প্ৰায় 70% দোকান জুইত জাহ গৈছে আৰু আমি দেখুৱাইছো যে অগ্নিনিৰ্বাপক বাহিনীৰ লোকসকলে অহৰ্নিশে চেষ্টা অব্যাহত ৰাখিছে যদিও বৰ্তমান প্ৰায় 1-2 ঘণ্টা হৈছে এই অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটা আৰু বৰ্তমান জুয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰি যেতিয়া এক অনিয়ন্ত্ৰিত অৱস্থা পাইছিল গৈ কিছু সময়ৰ পূৰ্বে তাৰপিছত আমি দেখুৱাইছো যে বৰ্তমান সমগ্ৰ সম্প্ৰদায়খনে জুইত জাহ যোৱাৰ উপক্ৰম ঘটিছে প্ৰায় 70-75% ইতিমধ্যে জুইত জাহ গৈছে আৰু সমীপৰ যি 70% ইতিমধ্যে জুইত জাহ গৈছে আৰু সমীপৰ যি আবাসিক ভৱন আছে বা এটা বিল্ডিং আছে সেই বিল্ডিংটোলৈ যাতে জুই সম্প্ৰসাৰিত নহয় বৰ্তমান অগ্নিনিৰ্বাপক বাহিনীৰ লোকসকলে সেই চেষ্টাত ব্ৰতী হৈ আছে আৰু ONGCৰ পৰা আৰম্ভ কৰি বিভিন্ন স্থানৰ পৰা অগ্নিনিৰ্বাপক বাহিনী গাড়ী আহিছে কিন্তু গাড়ীসমূহৰ পৰা পানী নিক্ষেপ কৰোঁতে ব্যাপক সমস্যাৰ সন্মুখীন হৈছে মই পুনৰবাৰ কৈছোঁ যে যিসমূহ ব্যৱস্থা প্ৰাঞ্জল গ্ৰহণ কৰা হয় দুৰ্যোগ ব্যৱস্থাপনা বিভাগে কওক প্ৰশাসনে কওক পৌৰসভাই কওক যিসমূহ সংশ্লিষ্ট কৰ্তৃপক্ষ আছে তেওঁলোকে কেৱল তেওঁলোকৰ যিসমূহ নীতি নিৰ্দেশনা যিসমূহ তদন্তৰ প্ৰতিবেদন সকলোখিনি তেওঁলোকে নিজৰ ফাইলতে আবদ্ধ ৰাখে কাৰ্যকৰী ক্ষেত্ৰত একোৱে তেওঁলোকে নকৰে আৰু তাৰ ফলতে আমি 1.5 মাহৰ পিছত যোৰহাটবাসীয়ে আন এটা ভয়ংকৰ অগ্নিকাণ্ডৰ প্ৰত্যক্ষদৰ্শী হ'ব লগা হ'ল আৰু ইয়াৰ পাছতো যদি যোৰহাট জিলা প্ৰশাসনৰ গা নলৰে হয়তো ইয়াতকৈ ভয়ংকৰ দৃশ্য দেখিব লগা হ'ব আৰু আজি আমি দেখুৱাইছোঁ যে যোৰহাট বুলি ক'লে যিটো এটা পৰিচয় যোৰহাট নগৰৰ চক বজাৰ বৰ্তমান চক বজাৰ সমগ্ৰ চক বজাৰখনে জুইত জাহ যোৱাৰ উপক্ৰম হৈছে ইতিমধ্যে প্ৰায় 75% জুইত জাহ গৈছে প্ৰাঞ্জল গৌতম এই মুহূৰ্তৰ কিছু দৃশ্য আহি আছে আমি দেখুৱাই আছোঁ দৰ্শকসকলক এয়া হৈছে ভয়ংকৰ দৃশ্য 1-2 ঘণ্টা আগতেই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল কিন্তু এতিয়াও জুই নিৰ্বাপনৰ হোৱাৰ কোনো নামেই লোৱা নাই জুই ওলোটাই বাঢ়িছেহে গৌতম কোনো লোক অগ্নিদগ্ধ হৈছে নেকি মানুহৰ জীৱন ৰক্ষা কৰাটো এইখিনি মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ ধনজন ৰক্ষা কৰাটো গুৰুত্বপূৰ্ণ কিন্তু সম্পত্তি 70%ৰ পৰা 80% ইতিমধ্যে আপুনি জাহ যোৱা বুলি কৈছে সম্পত্তিখিনি ৰক্ষা কৰিব পৰা নাযাব বাৰু কিন্তু এইসকল লোক যিসকল লোকৰ তাত ভিৰ দেখা পাইছোঁ সকলো লোক সুৰক্ষিত আছেনে হয় হয় নিশ্চয়কৈ প্ৰাঞ্জল আমি দেখুৱাইছোঁ যে বৰ্তমান এই মুহূৰ্তলৈকে কোনো লোক হতাহত হোৱাৰ খবৰ অহা নাই হয়তো যিসকল লোকে তেওঁলোকৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ পৰা সামগ্ৰীসমূহ লৈ যোৱাৰ বাবে তৎপৰতাৰে লৈ যোৱাৰ বাবে চেষ্টা কৰিছিলে হয়তো তেওঁলোকে কিছু আঘাতপ্ৰাপ্ত হ'ব পাৰে লৰালৰিকৈ তেওঁলোকৰ সামগ্ৰীসমূহ উলিয়াই আনোতে কিন্তু তাৰ বিপৰীতে আমি দেখা পাইছোঁ যে বৰ্তমান যিসমূহ দোকান সেই দোকানসমূহে জুইত ইতিমধ্যে ভস্মীভূত হৈছে দোকানৰ ৰাজবন্তি দুৰ্যোগ প্ৰশমন বিভাগৰ মন্ত্ৰীগৰাকী নিজে আহি তদাৰক কৰিছিলে যেতিয়া মাৰৈপট্টিত অগ্নিকাণ্ড সংঘটিত হৈছিলে তাৰপিছত কিন্তু তদন্ত কৰি প্ৰতিবেদন দিয়া হৈছিলে কিন্তু সেই প্ৰতিবেদনসমূহ কেৱল ফাইলৰ মাজতে আবদ্ধ হৈ যায় তাৰপাছত প্ৰায় 1.5 মাহৰ পিছত পুনৰ অনুৰূপ ঘটনা আমি দেখিবলৈ পালোঁ আৰু তাৰপাছত প্ৰায় 1.5 মাহৰ পিছত পুনৰ অনুৰূপ ঘটনা আমি দেখিবলৈ পালোঁ খুব সৌভাগ্যৰ কথাটো যে ইয়াত এতিয়ালৈকে কোনো হতাহতৰ খবৰ অহা নাই কিন্তু সমগ্ৰ চক বজাৰখনেই যে জুইত জাহ যাব সেয়া ইতিমধ্যে নিশ্চিত হৈছে বৰ্তমান 80% চক বজাৰৰ ব্যৱসায় প্ৰতিষ্ঠানসমূহ জুইত জাহ গৈছে প্ৰাঞ্জল গৌতম জুই সম্প্ৰসাৰণ হৈ আছে যদি এনেধৰণৰ পৰিস্থিতি হয় তেনেহ'লে ভয়ংকৰ হ'বচোন আৰু কাষত থকা আৱাসিক অঞ্চললৈ জুই সম্প্ৰসাৰণ হৈ যাব অগ্নিনিৰ্বাপক বাহিনী কিমানখন গাড়ী তাত বৰ্তমান আছে আৰু কিমানখন গাড়ীৰ প্ৰয়োজন তাত পানী আৰু কিমান প্ৰয়োজন কিমান মানুহৰ প্ৰয়োজন তাত নিশ্চয়কৈ প্ৰাঞ্জল পানীৰ প্ৰয়োজন বা অগ্নিনিৰ্বাপক গাড়ী নিশ্চয়কৈ প্ৰাঞ্জল পানীৰ প্ৰয়োজন বা অগ্নি নিৰ্বাপক গাড়ী কিমানখনৰ প্ৰয়োজন তাতকৈ ডাঙৰ কথাটো হৈছে যে অগ্নি নিৰ্বাপক গাড়ীয়ে কোন দিশৰ পৰা পানী নিক্ষেপ কৰিব। যেহেতু মই পুনৰবাৰ কৈছো যে যোৰহাটখন এখন অতি অপৰিকল্পিত চহৰ। ইয়াৰ পূৰ্বতে যিসমূহ সংশ্লিষ্ট কৰ্তৃপক্ষ আছে তেওঁলোকে যিসমূহ অনুমতি দিব লাগে তেওঁলোকে অতি অবৈধভাৱে ইয়াত বহু অট্টালিকা নিৰ্মাণ কৰা হ'ল, কোনো নীতি নিয়ম মানি চলা নহয় আৰু আজি ইয়াত অগ্নি পানী নিক্ষেপ কৰিবৰ বাবেও কোনো সুচল পথ নাই, সুগম পথ নাই। এ টি ৰোডৰ পৰাই হওক বা নিউবিল ৰোডৰ পৰাই হওক এনেধৰণৰ দুৰ্যোগৰ সন্মুখীন হ'লে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব পৰা যাব সেই লৈ কিন্তু কোনো চিন্তা কৰা নাছিলে আৰু তাৰ ফলশ্ৰুতি আজি সমগ্ৰ চক বজাৰখনে জুইত জাহ গ'ল। আৰু বৰ্তমান মূল সমস্যাটো হৈছে যে এই জুই যাতে সমীপৰ যি ভৱন আছে তালৈ যাতে সম্প্ৰসাৰিত নহয়, কিয়নো সেই ভৱনটো যদি সম্প্ৰসাৰিত হয় সেই আৱাসিক ভৱন হয় আৰু তাৰ কাষৰ পৰা আৰম্ভ হৈছে বিস্তীৰ্ণ অঞ্চললৈকে যোৰহাট নগৰৰ অন্যান্য ব্যৱসায় প্ৰতিষ্ঠানবিলাক আৰু তাতে ডাঙৰ ডাঙৰ ভৱন আছে আৰু প্ৰতিটো ভৱন ইটো ভৱনৰ সৈতে সিটো ভৱন সংলগ্ন হৈ আছে। গতিকে চক বজাৰৰ পৰা যদি সমীপৰ ভৱনলৈ জুই সম্প্ৰসাৰিত হয় তেনেহ'লে এই জুইয়ে যে আৰু অধিক ভয়ংকৰ ৰূপ ল'ব সেই তাৰ আশংকা বৰ্তমান প্ৰবল হৈ পৰিছে। প্ৰাঞ্জল মানে গৌতম, এই মুহূৰ্তৰ ডাঙৰ কথাটো হৈছে যে অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী বা অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীয়ে যাৰ জৰিয়তে যি পাইপৰ জৰিয়তে পানী নিক্ষেপ কৰি আছে সেই পাইপ যিটো অগ্নিকাণ্ডৰ উৎস সেই স্থানলৈ যাবই পৰা নাই, যাৰ বাবে জুই নুমুৱাৰ নাম লোৱা নাই, গাড়ী যোৱাৰ ৰাস্তা নাই। আপুনি ক'লে অপৰিকল্পিতভাৱে এই চক বজাৰখন গঢ় লৈ উঠিছিল, কোনো ধৰণৰ তাত যোৰহাট পৌৰ নিগমৰ ফালৰ পৰা দৃষ্টি দিয়া নাছিল পূৰ্বে, যাৰ ফলতে আজি এই ঘটনা হ'বলৈ পালে। এতিয়া যদি উৎসলৈ যোৱা নহয়, উৎসতে যদি জুই নিৰ্বাপন কৰা নহয় তেনেহ'লে জুইচোন বাঢ়িয়ে থাকিব। গৌতম হয়, নিশ্চয়কৈ প্ৰাঞ্জল, মই পুনৰবাৰ কৈছোঁ যে ইয়াৰ বাবে দায়ী কোন। মই পুনৰবাৰ কৈছোঁ যে যেতিয়া মাৰৈপট্টিত আজি প্ৰায় 22 ডিচেম্বৰ তাৰিখে যি এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিলে প্ৰাঞ্জল, তাৰ পাছতে ব্যৱসায় প্ৰতিষ্ঠানসমূহত অগ্নি নিৰ্বাপনৰ সুব্যৱস্থা থাকিব লাগিব বা এনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হ'লে মোকাবিলা কৰিব পৰা যাব ইত্যাদি বিভিন্ন পৰ্যবেক্ষণ কৰা হৈছিলে। জিলা প্ৰশাসনে নীতি নিৰ্দেশনা জাৰি কৰিছিলে, এনেধৰণৰ বিভিন্ন কাৰ্যপন্থা হাতত লোৱা হৈছিলে, কিন্তু কাৰ্যকৰী এটাও কৰা নহ'লে। আৰু ইয়াত আমি পুনৰবাৰ কৈছোঁ যে সমগ্ৰ চক বজাৰখন এই মুহূৰ্তত যদি লাইভ ভিজুৱেল প্ৰাঞ্জল আপুনি দেখুৱাব পাৰে তেনেহ'লে সমগ্ৰ চক বজাৰখনে বৰ্তমান জুইত প্ৰায় জাহ গৈছে। 80-85% চক বজাৰ ইতিমধ্যে জুইত জাহ গৈছে। আৰু মূল সমস্যাটো হৈছে যে অগ্নি নিৰ্বাপনৰ গাড়ী আহিছে, কিন্তু সেই গাড়ীসমূহৰ পৰা পানী নিক্ষেপ কৰিবলৈ অৰ্থাৎ য'ত জুই সূত্ৰপাত ঘটিছিল সেই সূত্ৰপাত ঘটা অঞ্চলসমূহলৈ পানী নিক্ষেপ কৰাৰ কিন্তু কোনো সুগম পথ নাছিলে, তাৰ বাবে জুই অনিয়ন্ত্ৰিত হৈ পৰে। অগ্নি নিৰ্বাপক বাহিনীৰ জোৱানসকলে অগ্নি নিৰ্বাপক বাহিনীৰ পৰা পানী নিক্ষেপ কৰা হৈছিল যদিও সেই পানী পৰ্যাপ্ত নাছিলে, তেওঁলোকৰ কষ্ট অথলে গৈছিলে আৰু তাৰ ফলতে সমগ্ৰ চক বজাৰখন যোৱা 1.5 মাহৰ ভিতৰতে যোৰহাটত সংঘটিত এইটো ভয়ংকৰ অগ্নিকাণ্ডৰ দ্বিতীয়টো ঘটনা। আৰু কেৱল যোৰহাট জিলা প্ৰশাসন, পৌৰসভা আৰু সংশ্লিষ্ট কৰ্তৃপক্ষৰ উপাধিলা নীতিৰ বাবে হয়তো যোৰহাটবাসীয়ে ইয়াতকৈও ভয়ংকৰ ঘটনাৰ প্ৰত্যক্ষদৰ্শী হ'ব লগাৰ পূৰ্ণ সম্ভাৱনা আছে। প্ৰাঞ্জল, বৰ দুৰ্ভাগ্যজনক গৌতম, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এয়া ভিজুৱেলছ আমি টিভিৰ পৰ্দাত দৰ্শকসকলক দেখুৱাইছোঁ। 1 ঘণ্টা 1.5 ঘণ্টা ধৰি এনেধৰণে জুই জ্বলি আছে আৰু কিমান সময়লৈকে জুই জ্বলি থাকিব সেয়া হয়তো অনুমান কৰিব পৰা অৱস্থাত বৰ্তমান নাই, কাৰণ যিটো উৎস বা য'ৰ পৰা এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে তালৈকে অগ্নি নিৰ্বাপক বাহিনীয়ে পানী নিক্ষেপ কৰিব পৰা নাই, কাৰণ সেই অঞ্চললৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী যাব পৰা নাই বা অগ্নি নিৰ্বাপক গাড়ীৰ পৰা যিবোৰ পাইপেৰে পানী নিক্ষেপ কৰা হৈছে সেই পাইপবোৰ যাব পৰা নাই, যাৰ ফলতে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। জুই যে সহজে নুমাব সেয়া এই মুহূৰ্তত নিশ্চিতভাৱে ক'ব নোৱাৰি আৰু বহু সময় ধৰি হয়তো দপ দপকৈ এই জুই জ্বলিয়ে থাকিব। আৰু বাতৰি এইখিনি সময় হৈছে বাণিজ্যিক বিৰতিৰ।